আজি ভাতৃ মণিমাধৱ মহন্তৰ বিয়া আমি গুৱাহাটী বিশ্ববিদ্যালয়ত যেতিয়াই মণিমাধৱ মহন্ত আমাৰ আৰচিচি1 বয়স হোষ্টেলত আছিল তেতিয়াৰ পৰাই মণিমাধৱ মহন্তক চিনি পাওঁ আৰু আমাৰ শ্ৰদ্ধাৰ সন্মানীয় কেশৱ মহন্ত ডাঙৰীয়াৰ কনিষ্ঠ ভাতৃ মণিমাধৱ মহন্ত আজি বিয়া তেওঁক আমি অযুত অলেখ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আজি যুগ্ম জীৱনৰ যি এই বিবাহ পাশত তেওঁ আবদ্ধ হ'ব আমি তেখেতক শুভকামনা যাচিছোঁ আৰু কেশৱ মহন্ত ডাঙৰীয়াৰ কনিষ্ঠ ভাতৃ মণিমাধৱ মহন্তৰ যি আজি বিবাহ পাশত আবদ্ধ হ'ব তেখেতে এই যি যুগ্ম জীৱন আৰম্ভ কৰিব বৰযাত্ৰী হৈ আহি আমি যথেষ্ট